ধুবুৰীত গো মাফিয়া চক্ৰৰ সৈতে জড়িত আদম আলীক পুনৰ গ্ৰেপ্তাৰ। সম্প্ৰতি গৰুৰ চোৰাং চিণ্ডিকেটৰ বিৰুদ্ধে কঠোৰ হৈ পৰা ধুবুৰী জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই গৰুৰ সৈতে জড়িত থকা দুষ্ট চক্ৰসমূহৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে। ধুবুৰীৰ গৌৰীপুৰৰ পৰা আদম আলীক আৰক্ষীয়ে পুনৰ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আন্তঃৰাষ্ট্ৰীয় চোৰাং কাৰবাৰত জড়িত হৈ থকা চোৰাং ব্যৱসায়ীয়ে আন্তঃৰাষ্ট্ৰীয় বিভিন্ন অপৰাধজনিত কাৰবাৰ তথা দেশ বিৰোধী চক্ৰৰ সৈতে জড়িত হৈ ব্যৱসায় অব্যাহত ৰাখিছে বুলি আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই সন্দেহ প্ৰকাশ কৰে। তাৰ ইয়াত অহাৰ লগত লগতেই ইয়াত অলপ এই যে গৰুৰ কামটো বাঢ়ি গ'ল। আমি ইমিডিয়েটলি তাৰ অহা তিনি চাৰিদিন পিছত দিয়াই আমি আৰু গৰু ধৰিব আৰম্ভ কৰিলোঁ। যেতিয়া মানুহক আৰম্ভ ধৰিব আৰম্ভ কৰিছোঁ, ডাইৰেক্টলি প্ৰথম কোৱা নাই, কোনো কৈছে আমাৰ আছে, সি আছে, তা আছে, তো উই কেন আণ্ডাৰষ্টেণ্ড কি হি গট এক্টিভেটেড। তাৰপিছত 17টা বোল্ডাৰ গৰু আমাৰ অ'চি গৌৰীপুৰ দৌৰি দৌৰি ধৰিলে। তাৰপিছত ৰিচেণ্টলি আপুনি যদি গম পায়, তিনিদিন আগত আমি এটা কণ্টেইনাৰ ধৰিছোঁ যাত বিস্কুটৰ নামত গৰু লৈ যোৱাৰ চেষ্টা কৰি আছিলে, ছাগলীয়া ধৰিছোঁ। তো তাত আমি যেতিয়া ইণ্টাৰগেট কৰিছোঁ তেতিয়া পাইছোঁ কি তাৰ মেইন যে মালিকটো হয়, যিটো এইটো চোৰাংগ কৰা গৰু লৈ যোৱাৰ চেষ্টা আৰু এইটো এটা কনস্পিৰেচি কৰি, যিটো এইটো এটা আমাৰ ডেফিনেটলি দেশৰ এগেইনষ্টত, এইটো আমাৰ নেশ্যনেল চিকিউৰিটিটোক ৰিস্কত লৈ এইটো বাংলাদেশৰ লগত এনেকুৱা কাম যিটো জড়িত হৈছে, তাত আদম আলী আকৌ এজ এ প্ৰাইম একিউজড আহিছে। সেইকাৰণে আমি তাক আজি এপ্ৰিহেণ্ড কৰিছোঁ, তাক বেছিক ইণ্টাৰগেশ্যন কৰি যিটো গম পাইছোঁ হি ইজ ডেফিনেটলি ইনভল্ভ। আৰু এই মানুহটো না সুধৰাই অহাৰ পিছত লগতি কৰিছোঁ। সেইকাৰণে আমি আকৌ যিটো লিগেল প্ৰচিজিয়াৰ হয় সেইটো আমি ৰোল আউট কৰিছোঁ আৰু তাক এপ্ৰিহেণ্ড কৰি এতিয়া চলি আছে। তাক উইল প্ৰডিউচ হিম ইন দ্য কোৰ্ট। তাক আমি গৌৰীপুৰত ধৰিছোঁ। ছাৰ, এটা কথা, ইয়াৰ আগৰ যেতিয়া আমি ধৰিছিলে সেই সময়তে এটা আৰ্ম বক্স পোৱা গৈছিলে, সেইটো আছে, ডেফিনেটলি আছে। এই কেছটো আমি অলৰেডি চাৰ্জ শ্বিট কৰিছোঁ, এই কেছটো অলৰেডি চাৰ্জ শ্বিট হৈছে, তাৰ ট্ৰায়েল হ'ব কোৰ্টত, যিটো অনাৰেবল কোৰ্ট যিটো ঠিক ভাবিব এনেকুৱা। আচলতে ক'ত পাইছিলে ছাৰ এই বস্তুটো? আচলতে আমি যিটো পাইছিলোঁ তেতিয়া মানে আমাৰ ইনভেষ্টিগেশ্যনত কি বহুত লিংক আছে, আমাৰ জিহাদী এলিমেণ্টছৰ লগত লিংক আছে, তাৰ লগত এই আৰ্মছৰ গৰুৰ বিনিময় তাৰ গৰু লৈ যাহা লৈ অহাত এইটো হেল্প কৰি দিয়া। সেইকাৰণে এই জিহাদী এলিমেণ্ট যিটো আছে তাক মানে ইটছ লাইক ইট নিজৰ কাৰণে, ন, এই আপুনি আমাৰ গৰু লৈ যোৱাৰ মদত কৰা, আমি আপোনাৰ আৰ্মছ পাছ কৰাই দিম মদত কৰোঁ। তো সেই ডিলিং লৈ সেইটো কাম চলাইছিলে। প্লাছ যিটো গৰুৰ পইচা আছে, সেই গৰুৰ পইচাই ডেফিনেটলি জিহাদী এলিমেণ্টছক ফাইনেন্স কৰাৰ কামত লাগিছে। য়েছ, আমি পাইছোঁ ইনভেষ্টিগেশ্যনত, এই আৰ্মছ ট্ৰেডতো লগত জড়িত আছে। এইটো আছে, ভেৰিয়াছ জেগা আছে। এইটো বাংলাদেশৰ ফালে পৰা বহুত বাৰ হয় কি এৰিয়াটো ডিষ্টাৰ্ব কৰাৰ কাৰণে আৰ্মছ পুচ কৰা হয়। তো সেইটো যেতিয়া কৰা হয় তো এনেকুৱা মানুহ যে ইনভল্ভ আছে, মানুহ পঠোৱা, গৰু পঠোৱা এনেকুৱা কামত, তো হেই সব মানুক ইউজ করি লই জিহাদি এলিমেন্টস করে এন্ড হি ওয়াজ ভেরি মাচ অ্যাক্টিভলি ইনভলভড ইন ইট। স্যার, স্পেসিফিক কোন জিহাদি আমি রুল আউট করা নাই, হেতু আর ডাঙ্গর হয়তো লেভেলত ইনভেস্টিগেট করিলে এটু আর উলাই আসে। ইয়েস, আছে, বহুত মানু আছে, আছে বাইরত পলাই আছে, এটা চন্ডি আছে যেটু এতিয়াও পলাই আছে, আৰু তাৰ লগত আৰু আছে মেম্বাৰ্ছ আছে। এতিয়া আমি নাম নালম কিয়কি আমাৰ তাত ধৰিব লাগে কোনোবা ৰাজনৈতিক নেতা জড়িত হৈ আছে নাই, এইটো বহুত বস্তু আছে। এইটো এতিয়া ৰাজনৈতিক আছে না নাছে আমি সেই এংগলত ইমান কাজ চোৱা নাই। আমিতো এডমিনিষ্ট্ৰেটিভ আমাৰ পুলিচ ইনভেষ্টিগেশ্যন বেছি দিশ ফালে গৈ আছোঁ। তো সেই সব যদি থাকে তো এতিয়াও ওলাই আছে। স্যার, ৰাইনখন সেইদিনা কোন আপোনালোকে ৰিকভাৰী কৰিছিলে স্যার, তেওঁৰ সেইটো ট্ৰেডৰ লগত তেওঁ জড়িত আছে নেকি? এতিয়া আমি এইটো ক'ব নোৱাৰোঁ কি তাৰ লগত জড়িত আছিলে না, এতিয়া আকৌ আমাৰ জালত পৰিছে। তো এতিয়া আমি আকৌ ইনভেষ্টিগেট কৰিম, সেই মামলাটো আৰু ইণ্টাৰগেট কৰিব লাগে। আৰু সেই জেলত থকা টাইমত আমি বহুত ইনভেষ্টিগেট কৰি বহুত বস্তু ওলাইছিলোঁ। এইটো নাও উই উইল কনফ্ৰণ্ট হিম উইথ দ'জ এভিডেন্স যিটো আমি কালেক্ট কৰিছোঁ। আমি বিশ্বাস ৰাখোঁ, আশা ৰাখোঁ কি আৰু বহুত নতুন বস্তু ওলাই আহিব আদম আলী দিয়া। এই গোটেইখিনি কামৰ কাৰণে যিটো আমি আপুনি কোৱা মতে যিমান চোৱা চিতা হৈ আছে, তেওঁ দেশদ্ৰোহী কামৰ লগত লিপ্ত, গতিকে আৰক্ষীয়ে তেওঁ দেশদ্ৰোহী হিচাপে কিবা গণ্য কৰে নেকি? ডেফিনেটলি, এইটো কামৰ পিছত আমি মানে আমি কি কৰোঁ এইটো কানুনী তাক দেশদ্ৰোহী নিচিনা তাক ট্ৰিটমেণ্ট দিব আছে। আজিতো এতিয়া ধৰিছোঁ, অলপ ইণ্টাৰগেট কৰি লৈ আমি চাম যদি আজি কৰিব পাৰোঁ ঠিক আছে, তো উইদিন 24 আৱাৰ্ছ আমি তাত নেশ্যনেল চিকিউৰিটিৰ ওপৰত থ্ৰেট আহি যাব তেনেহ'লে যদি সেইধৰণে যদি কাম কৰে তেওঁ। এইটো আছে নিশ্চয়, এইটো হি ইজ এ থ্ৰেট টু নেশ্যনেল চিকিউৰিটি, তাত লৈ কোনো দূৰ আৰে। স্যার, লাষ্ট টাইম আপুনি কৈছিলে যে ৰ বা ইনভেষ্টিগেশ্যন এইখিনি এজেঞ্চিছ আছে,
ডেফিনেটলি কিন্তু একজন মানুষ যেটা আমি পাই আছো কি বারবার করে লিপ্ত হয়ে আছে আই এম শিওর আমার যেমন এনেকা এজেন্সিজ আছে দে উইল বি ইন্টারেস্টেড টু গেট ডিপ ইনটু ইট কি কেনেকা হল কি একটা মানুষ বারবার করে আহি আছে কোনে কোনে ইনভেস্টিগেশন করা হবে যেমন অর্গানাইজেশন ইনস্টিটিউশনস আছে আইব পারে ইতিয়া তো আমি না জানো হু অল উইল বি ইন্টারেস্টেড বাট উই আর ওপেন টু এভরিওয়ান যে আহিব বিচারে তো ডেফিনেটলি এটো তার ডিউটিও হয় আর রাইটও হয় কি আহি এই বস্তুটো পুরা করে জানিব লাগে খোজকাঢ়ি লৈ গৈছিল তো এতিয়াও যদি এনেকা ভাবে কি এতিয়াও করোনার ভয় আছে তো খোজকাঢ়ি যাব থ্যাংক ইউ ধুবুরীৰ পৰা সৈদুৰ ৰহমানৰ ৰিপৰ্ট অসম টুডে